নমস্কাৰ অভিত শিক্ষালৈ স্বাগতম জনাইছো আশা কৰিছো সকলোৱে নিজৰ প্ৰস্তুতি ভালদৰে চলাই আছে আজি আমাৰ টপিক হৈছে নেশ্যনেল এডুকেশ্যন পলিচি ইয়াৰ আমি কিছুমান ইম্পৰ্টেন্ট এমসিকিউজ ডিসকাস কৰিম আৰু এই এমসিকিউজৰ যোনটো পিডিএফ হয় হেতু আপোনালোকে আমাৰ যোনটো টেলিগ্ৰাম চেনেল আছে হে টেলিগ্ৰাম চেনেলত ভিজিট কৰি ডাউনলোড কৰিব পাৰিব তাৰ লিংক আমি ডেসক্ৰিপচনত দি দিছো আৰু লগতে আমাৰ ভিডিঅ'ৰ শেষৰ ফালেও দিয়া হৈ আছে সো আহক স্টাৰ্ট কৰো প্ৰথম কোৱেশ্চনটো হৈছে what are the classes which cover at middle stage according to National Education Policy 2020 new curricular structure so National Education Policy 2020 নতুন যোনটো curricular structure হয় that is 5+3+3+4 এই কাৰিকুলাৰ ষ্ট্ৰাকচাৰটো মতে যোনটো আমাৰ মিডল ষ্টেজ হয় মিডল ষ্টেজত কোনকিটা ক্লাস আহিব অপচন এ আছে ক্লাস 11 to 12 অপচন বি আছে ক্লাস 6 to 8 অপচন সি আছে ক্লাস 9 to 12 আৰু অপচন ডি আছে ক্লাস 6 to 9 সো ইয়াতে যদি আমি চাও এই 5 বছৰৰ আমাৰ যোনটো ষ্টেজ আছিল তাক আমি কৈছিলো ফাউন্ডেশনাল ষ্টেজ দেন আমি যদি চাও এই 3 বছৰটোক আমি কৈছিলো প্ৰিপাৰেটৰি ষ্টেজ আৰু এই 3টো কৈছিলো আমি মিডল ষ্টেজ আৰু এই 4টো আছিল আমাৰ সেকেন্ডাৰী ষ্টেজ সো ইয়াতে আমাক খুদিছে যে এই মিডল ষ্টেজৰ যোনটো 3টা ক্লাস আছে হেতু কোনকিটা ক্লাস পৰিব সো আমি যদি ইয়াতে জানো ফাউন্ডেশনাল 3 বছৰৰ প্ৰি স্কুলিং ক্লাস আমাৰ ক্লাস 1 and 2 আছিল তাৰ পাছত যদি আমি চাও আমাৰ যোনটো প্ৰিপাৰেটৰি ষ্টেজ আছিল তাতে আমি পাইছিলো ক্লাস 3 পৰা ক্লাস 5 লৈ সো ইয়াতে যদি আমি মিডল স্কুল চাও তেতিয়া হলে আমি মিডল স্কুলত পাম 3 বছৰ মিন 6 পৰা ক্লাস 6 ৰ পৰা ক্লাস 8 লৈ সো আমাৰ যোনটো অপচন নম্বৰ বি হয় ক্লাস 6 to 8 হেতু হ'ব আমাৰ কোৱেশ্চন 1 ৰ কাৰেক্ট আনসাৰ ওকে নেক্সট কোৱেশ্চন National Education Policy 2020 recommends option number 1 multilingualism মানে বহুভাষিকতা option number B monolingualism মানে এটাই ভাষা option number C two languages মানে দুটা ভাষা আৰু option number D দিছে none of the above so ইয়াৰ আগৰ পৰা আমাৰ কি হৈছে যে কঠাৰী কমিশনে ৰেকমেন্ডেশন কৰিছিল 3 ল্যাঙ্গুৱেজ ফৰ্মুলাটো সো ইয়াৰ আগৰ পৰা আমাৰ 3 ল্যাঙ্গুৱেজ ফৰ্মুলাই চলি আছে আৰু নিউ যোনটো নেশ্যনেল এডুকেশ্যন পলিচি 2020 হয় তাত আমাৰ মাল্টিলিংগুৱেলিজমৰ কথা কোৱা হৈছে মানে এটা নেশ্যনেল ল্যাঙ্গুৱেজ এটা ৰিজনাল এণ্ড মাদাৰ ল্যাঙ্গুৱেজ আৰু এটা হৈছে ল্যাঙ্গুৱেজ ইংলিশ সো টোটাল 3টা আছিল আৰু ইয়াতে National Education Policy আমাৰ মাল্টিলিংগুৱেলিজমটো প্ৰমোট কৰা হয় বা মাল্টিলিংগুৱেলিজমৰ কথা কোৱা হয় Question number 3 In the context of assessment what kind of report card for student has been proposed in National Education Policy 2020 Studenter কাৰণে কেনেকুৱা ধৰণৰ ৰিপোৰ্ট কাৰ্ড National Education Policy propose কৰা কথা কৈছে সো ইয়াতে যদি আমি চাও অপচন নম্বৰ 8 আছে যে ৰিপোৰ্ট কাৰ্ড স্পেসিফাইং ৰিলেটিভ পাৰফৰম্যান্স অফ দা ষ্টুডেন্ট ইন কম্পেৰিজন টু আদাৰ্স বেলেগক কম্পেয়াৰ কৰি ৰিপোৰ্ট কাৰ্ডটো বনোৱা report card of students performance in the paper and pencil test throughout the year গোটে বছৰটো ভিতৰত পেপাৰ আৰু পেন্সিল টেষ্টত কিমান পাইছে হেতু ওপৰত ৰিপোৰ্ট কাৰ্ড দিয়া তাৰ পিছত যদি আমি চাও অপচন নম্বৰ সি 360 ডিগ্ৰী মাল্টিডিমেনশনাল ৰিপোৰ্ট কাৰ্ড মানে 360 ডিগ্ৰী বহুমুখী ৰিপোৰ্ট কাৰ্ড আৰু অপচন নম্বৰ ডি আছে সামেটিভ ইউনিডিমেনশনাল ৰিপোৰ্ট কাৰ্ড ইউনিডিমেনশনাল মানে হৈছে একপক্ষীয় সো ইয়াতে যদি আমি অপচন চাও অপচন নম্বৰ সি 360 ডিগ্ৰী মাল্টিডিমেনশনাল ৰিপোৰ্ট কাৰ্ড এটো আমাৰ কাৰেক্ট আনসাৰ হ'ব বিকজ holistic approach আমাৰ নিউ এডুকেশ্যন পলিচি লয় সো অপচন নম্বৰ সি যে 360 ডিগ্ৰী মাল্টিডিমেনশনাল holistic ৰিপোৰ্ট কাৰ্ডৰ কথা National Education Policy 2020 promote কৰে বা propose কৰিছিল তাৰ পাছত আমি যদি চাও question number 4 which of the following has been promoted by National Education Policy 2020 in the context of education of student with disabilities so আমাৰ যোনটো National Education Policy 2020 হয় 2020 ত আমাৰ দিব্যাংগ ষ্টুডেন্ট খিনি কাৰণে কি কোৱা হৈছে so কেনেকুৱা ধৰণৰ তেওঁলোকক
provision দিব হেতু ওপৰত কোৱেশ্চনটো হয় সো প্ৰথমটো যদি আমি চাও appropriate infrastructure যোনটো ইনফ্ৰাষ্ট্ৰাকচাৰ হয় তেওঁলোকৰ কাৰণে উপযুক্ত হ'ব লাগিব দেন আহিলে one teacher and tutors এজনৰ ছাত্ৰৰ কাৰণে এজন শিক্ষকৰ ব্যৱস্থা তাৰ পাছত আহিলে suitable technological intervention মানে যোনটো প্ৰযুক্তিবিদ্যা হয় প্ৰযুক্তিবিদ্যাৰ যোনটো উপযুক্ত মধ্যস্থতাকাৰী কৰোৱা আৰু অপচন ডি আছে যে অল অফ দা এবভ সো ইয়াতে যদি আমি চাও যে appropriate infrastructure তেওঁলোকৰ কাৰণে লাগে 1-to-1 teachers and tutors কথাও আমাৰ NEP 2020 এ কৈছে দেন suitable technological intervention হেতু বহুত দৰকাৰী হয় proper educational facility দিবলৈ সো আমাৰ যোনটো অপচন নম্বৰ ডি হয় যে অল অফ দা এবভ এটো হ'ব আমাৰ কাৰেক্ট আনসাৰ Next, National Education Policy 2020 states that learning should be NEP 2020 কৈছে যে learning to কেনেকুৱা হ'ব লাগে Option number A content oriented, option number B textbook centric, option number C experiential আৰু option number D behavioristic so ইয়াতে যদি আমি চাও যোনটো আমাৰ NEP 2020 হয় 2020 ত কোৱা হৈছে যে যোনটো লাৰ্নিং হেতু কি হ'ব লাগে এক্সপেৰিয়েন্সিয়েল হ'ব লাগে মিন্স অভিজ্ঞতা ভিত্তিক শিক্ষণ হ'ব লাগে বা শিকন হ'ব লাগে যত ছাত্ৰ ছাত্ৰীয়ে হ্যান্ডস অন এক্টিভিটি জৰিয়তে শিকিব পাৰে এক্সপেৰিয়েন্স কৰি শিকাৰ ওপৰত NEP 2020 এ গুৰুত্ব প্ৰদান কৰে সো ইয়াৰে কাৰেক্ট আনসাৰ হ'ব অপচন নম্বৰ সি NEP 2020 proposed pedagogical framework for early childhood care and education what is the name of the early childhood care and education pedagogical framework so NEP 2020 কি কৰিছে যোনটো আমাৰ early childhood care and education means আমাৰ যোনটো foundational আমাৰ যোনটো stage আছিল 5 বছৰীয়া যত আমাৰ 3 years of pre schooling or অঙ্গনবাড়ী or বালভাটিকা কথা যেটো আমাৰ কোৱা হৈছিল তাৰ কাৰণে এটা ফ্ৰেমৱৰ্কৰ কথা কৈছিল আৰু সেই ফ্ৰেমৱৰ্কটো আমাৰ NCERT বনাব বা NCERT ক বনাব দিয়া হৈছে সো সেই ফ্ৰেমৱৰ্কটোৰ নাম কি আমাৰ অপচন নম্বৰ এ দিছে NCPFECED অপচন নম্বৰ বি দিছে NCPFECCE অপচন নম্বৰ সি আছে NCPEFECDE আৰু অপচন নম্বৰ ডি আছে NCPOECCE সো ইয়াতে যদি আমি চাও যেটো আমাৰ ফ্ৰেমৱৰ্ক হয় ফ্ৰেমৱৰ্কটো নামটো হৈছে যে National Curricular and Pedagogical Framework Nationalৰ পৰা N আহিব Curricular and Pedagogical Framework F আহিব for early childhood care and education so এটো অপচন কোড আছে এটো অপচন আছে আমাৰ অপচন নম্বৰ বি আৰু এটা আপোনালোকে চাব পাৰে এলিমিনেট কেনেকৈ কৰিব early childhood care and education so ইয়াতে early childhood care and education এটো ফুল ফর্ম নাহিব so ইয়াটো যদি চাই ECDE আছে so এটো early childhood care and education নবুজায় so এ যোনটো আছে ECCE আৰু ECCE এই দুটা ভিতৰত এটা অপচন শুদ্ধ হল হয় so এই দুটা ভিতৰত আমি যদি চাও এটো ন্যাশনাল বুজায় curricular এটো pedagogical framework for early childhood care and education so আমি যদি চাও অপচন নম্বৰ আমাৰ যোনটো বি হয় হেতু আমাৰ কারেক্ট হ'ব আৰু এই ফুল ফর্মটো আপোনালোকে মনত ৰাখিব Question number 7 As per National Education Policy 2020 assessment of learners should include the progress as well as uniqueness of learners in so ইয়াতে আমাক কোৱা হৈছে যে ন্যাশনাল এডুকেশন পলিসি 2020 কৈছে যে যেতিয়া আমি লাৰ্নাৰ অ্যাসেসমেন্ট কৰো তেও যোনটো প্ৰগ্ৰেছ আমি যেতিয়া চাও তেও যোনটো ইউনিকনেস আছে যে লাৰ্নাৰ জনৰ কোনটো কোৱালিটি আছে কোনখিনি ভিতৰত আমি চাব লাগে সো ইয়াতে যদি কোনখিনি ইনক্লুড হ'ব ইয়াৰে টার্ম গিটা চাও কগনিটিভ সোশিয়াল স্পিৰিচুৱেল ডোমেইন দেন অপশন বি আছে কগনিটিভ ফিজিক্যাল ডোমেইন Option C আছে cognitive affective psychomotor domain option D আছে physical then physiological and psychological domain so ইয়াতে যদি আমি চাও এটো আমাৰ হৈছে Bloom's taxonomy
আমাৰ যোনটো এডুকেশ্যনেল অবজেক্টিভৰ যিখিনি ডমেইন সেইখিনিৰ পৰা আহিছে সো ব্লুমছ টেক্সনমিত আপোনালোকে তিনিটা ডমেইনৰ কথা পাব সেইগিটা হৈছে কগনিটিভ এফেক্টিভ এণ্ড সাইকোমোটৰ ডমেইন সো যেটো আমাৰ কগনিটিভ ডমেইন হয় কগনিটিভ ডমেইনটো কিহৰ লগত ৰিলেটেড যোনটো আমাৰ নলেজ মিন্স মেন্টাল এক্টিভিটি যিখিনি হয় সেইখিনি লগত ৰিলেটেড এফেক্টিভটো আমাৰ ইমোশনাল লগত ৰিলেটেড আৰু সাইকোমোটৰটো আমাৰ স্কিল বা স্কিলৰ লগত ৰিলেটেড সো ইয়াতে যদি আমি চাওঁ যোনটো আমাৰ নেশ্যনেল এডুকেশ্যন পলিচি হয় নেশ্যনেল এডুকেশ্যন পলিচিত এছেছমেণ্টটো এজন যোনজন লাৰ্নাৰ হয় তেওঁ এছেছমেণ্টত আমি তেওঁ কগনিটিভ দিশটো তেওঁ নলেজৰ বিষয়ে ভেলুজবোৰৰ বিষয়ে আৰু স্কিল এই গোটেইখিনি কি হ'ব ইনক্লুড হ'ব সো আমি কগনিটিভ এফেক্টিভ এণ্ড সাইকোমোটৰ ডমেইনত যিখিনি আহে সেই গোটেইখিনি আমি ইনক্লুড কৰিব লাগিব বিকজ NEP 2020 এ হলিষ্টিক ৰিপৰ্ট কাৰ্ডৰ কথা কয় 360 ডিগ্ৰী হলিষ্টিক ৰিপৰ্ট কাৰ্ড কুৱেশ্যন নম্বৰ 8 নেশ্যনেল এডুকেশ্যন পলিচি 2020 প্ৰপ'জেছ সো ইয়াতে যদি চাই নেশ্যনেল এডুকেশ্যন পলিচি কি প্ৰপ'জ কৰিছে প্ৰথম 1 নম্বৰত আছে যে ৰিডাকশ্যন ইন কণ্টেণ্ট অফ স্কুল কাৰিকুলাম স্কুল কাৰিকুলামৰ যেটো কন্টেন্ট হয় হেতু ৰিডিউস কৰা কথা কৈছে ইনক্ৰিজ ফ্লেক্সিবিলিটি অফ স্কুল কাৰিকুলাম যোনটো স্কুল কাৰিকুলাম হয় তাত ফ্লেক্সিবিলিটি কথা কৈছে যে অলপ ফ্লেক্সিবল হ'ব লাগে এমফেসিস অন ৰুট লাৰ্নিং আৰু অপচন নম্বৰ 4 আছে এমফেসিস অন ক্ৰিটিকেল থিংকিং সো ইয়াতে যদি আপোনালোকে চাই যেটো আমাৰ নেশ্যনেল এডুকেশ্যন পলিচি হয় নেশ্যনেল এডুকেশ্যন পলিচিয়ে ৰিডাকশ্যন ইন কন্টেন্ট অফ স্কুল কাৰিকুলাম ৰিডাকশ্যনৰ কথা কৈছে দেন ফ্লেক্সিবিলিটিৰ কথা কয় যে স্কুল কাৰিকুলামত ফ্লেক্সিবিলিটিটো আমি ইনক্ৰিজ কৰিব লাগে দেন অপচন 3 আছিল যে এমফেসিস অন ৰোট লাৰ্নিং সো এই যোনটো ৰোট লাৰ্নিং হয় ৰোট লাৰ্নিঙৰ কথা নকয় ৰোট লাৰ্নিং মিন্স মুখস্থ বিদ্যা যোনটো কথা হেতু কথা নকয় সো তাৰ পিছত আমি যদি চাওঁ ক্ৰিটিকেল থিংকিং ডিসিশন মেকিং প্ৰবলেম সলভিং এইবোৰৰ ওপৰত কি কৰে যোনটো আমাৰ নেশ্যনেল এডুকেশ্যন পলিচি হয় হেতুৱে কি কৰে এমফেসিস কৰে সো ইয়াতে যদি আমি চাওঁ যোনটো অপচন নম্বৰ 3 হয় সেই অপচন নম্বৰ 3 টো ইয়াতে ইনকাৰেক্ট পাম সো আপোনালোকে যদি অপচন 8 চাই আমি ইয়াতে পালো কি 1 2 আৰু 4 টো কাৰেক্ট অপচন নম্বৰ যোনটো 1 হয় এ হয় তাত 1 2 নাই সো এটো নহব ইয়াতে 3 টো আছে সো 3 টো যেহেতু ৰং অপচন হয় সো হেতু নহব আৰু ইয়াতো যদি চাই ইয়াতো 3 টো আছে কিন্তু 3 টো ৰং হয় সো ইয়াতে নহব সো আমি ইয়াতে কাৰেক্ট অপচন পালো অপচন নম্বৰ সি যত আমাৰ কি হয় এই তিনটা কথা আছে যে নেশ্যনেল এডুকেশ্যন পলিচিয়ে যোনটো কন্টেন্ট হয় স্কুল কাৰিকুলামৰ হেতু অলপ ৰিডিউস কৰা কথা কৈছে ফ্লেক্সিবিলিটি বহুৱাৰ কথা কৈছে স্কুল কাৰিকুলামৰ ক্ষেত্ৰত আৰু ক্ৰিটিকেল থিংকিংৰ ওপৰত গুৰুত্ব প্ৰদান কৰে Question number 9 As per the National Education Policy 2020 which of the following is correct about continuous professional development of school teacher so তলৰ কোনটো correct হয় কিহৰ কাৰণে professional developmentৰ কাৰণে continuous professional development school teacher ক্ষেত্ৰত so ইয়াতে option number 8 কৈছে যে every school teacher require minimum 40 hours of continuous professional development every year so option 8 40 ঘন্টাৰ কথা কৈছে option B ত কৈছে যে 50 ঘন্টাৰ দৰকাৰ হয় option C ত কৈছে 30 ঘন্টা আৰু অপচন ডি ত কৈছে যে কন্টিনিউয়াস প্ৰফেশনাল ডেভেলপমেন্ট ইজ নট এসেনশিয়াল ফৰ স্কুল টিচাৰ সো অপচন নম্বৰ ডি টুত বাও ডাইৰেক্টলি আমি ইনকাৰেক্ট বুলি গম পাওঁ বিকজ কন্টিনিউয়াস প্ৰফেশনাল ডেভেলপমেন্ট ৰিকোয়াৰ্ড হয় তেতিয়াহে শিক্ষকসকলে নিজৰ স্কিলটো ডেভেলপ কৰিব পাৰিব নতুন নতুন মেথডবোৰৰ বিষয়ে জানিব পাৰিব সো আমি যদি নেশ্যনেল এডুকেশ্যন পলিচি কথা চাওঁ তেতিয়া হলে অপচন নম্বৰ বি নেশ্যনেল এডুকেশ্যন পলিচিত কোৱা হৈছে যে প্ৰত্যেকজন স্কুল টিচাৰে মিনিমাম 50 ঘন্টাৰ কি লাগে কন্টিনিউয়াস প্ৰফেশনাল ডেভেলপমেন্ট লাগে প্ৰতি বছৰে সো এটো মনত ৰাখিব 50 আৱাৰ্স হয় তাৰ পিছত চাও the vision of NEP 2020 is NEP 2020 vision কি option A দিছে to transform India into a vibrant knowledge society হ'ব পাৰে skill India only skill India possible নহয় free and compulsory education to the age of 14 eto already ase amar to make every citizen a human capital so yare bhitor jodi ami sao
ভিজনটো কি হয় অপশ্যন নম্বৰ এ NEP 2020 vision hoise to transform India into a vibrant knowledge society. So a vision to monot rakhibo important hoy. Question number 11. According to National Education Policy 2020, the medium of instruction up to class 5 in school should be. So NEP 2020 koise je NEP 2020 মতে যে আমাৰ যোনটো মিডিয়াম অফ ইনষ্ট্ৰাকচন হয় আমি যে ক্লাছত পঢ়াও সেই মিডিয়াম অফ ইনষ্ট্ৰাকচনটো ক্লাছ 5 লৈকে কি হোৱা উচিত সো অপশ্যন নম্বৰ এ দিয়া হৈছে যে এনি ফৰেন ল্যাঙ্গুৱেজ যিকোনো ফৰেন ল্যাঙ্গুৱেজ এটা ল'ব পাৰে অপশ্যন নম্বৰ বি দিছে মাদাৰ টাং এণ্ড ৰিজনেল ল্যাঙ্গুৱেজ অপশ্যন নম্বৰ সি দিছে ইংলিছ আৰু অপশ্যন নম্বৰ ডি দিছে নেশ্যনেল ল্যাঙ্গুৱেজ সো ইয়াতে যদি আমি চাওঁ যে ক্লাছ 5 লৈকে ষ্টুডেণ্টখিনিক যদি আমি নিজৰ মাতৃভাষাত বা যোনটো ৰিজনেল ল্যাঙ্গুৱেজ তেওঁলোকে ইউজ কৰে হেতুত যদি আমি তেওঁলোকক শিক্ষা দিওঁ তেতিয়া হলে তেওঁলোকৰ বুজিবলৈ বেছি সুবিধা হয় সো আমাৰ NEP 2020 কৈছে যে ক্লাছ 5 লৈকে এটলিষ্ট আমি কি কৰিব লাগে মাদাৰ টাং বা ৰিজনেল ল্যাঙ্গুৱেজ এটুত কি কৰিব লাগে ছাত্ৰ ছাত্ৰীসকলক শিক্ষা প্ৰদান কৰিব লাগে আৰু প্ৰিফাৰেবলি আনটিল grade 8 মানে ক্লাস 8 ৰ কথাও কৈছে সো বেসিক্যালি আমি ক্লাস 5 লৈ এটলিষ্ট আমি মাদাৰ টাং বা ৰিজনেল ল্যাঙ্গুৱেজত শিক্ষা দিবলৈ ট্ৰাই কৰিব লাগে আৰু এটো কি কৰিব পাৰি আমি প্ৰিফাৰ যদি কৰো আমি ক্লাস 8 বা 8 লৈকেও আমি মাদাৰ টাং বা ৰিজনেল ল্যাঙ্গুৱেজত শিক্ষাটো দিব পাৰো Question number 12 What is the full form of Parakh So etia amar assessment or logot related hoy porokh to so etu ki hoy National Assessment Center hoy NEP under etu establish hobo so porokh tor full form ki hoy hetu hudise etu bahut important hoy so yate jodi sai prothom to dise je performance assessment review and analysis of knowledge for holistic development option B this is performance analysis review assistance of knowledge for holistic development option C this is performance assessment review and accreditation of knowledge for holistic development and option D this is performance analysis review and accommodation of knowledge for holistic development so yate apnalokok moi koi thoi diu je accommodation word to etu nahe okay তাৰ পিছত আমাৰ accreditation word এটো নাহে সো বাকি যিখিনি এই দুটা অপচন টু কাট খালে দেন বাকি যোন দুটা অপচন আছে সো ইয়াতে কি হয় অ্যাসিস্ট্যান্স যোনটো ওয়ার্ড হয় হেতু নাহে সো বেসিক্যালি আমাৰ যোনটো অপচন নম্বৰ এ আছে যে পৰখৰ ফুল ফর্ম কি হয় assessment কৰা ৰিভিউ কৰা তাক এনালাইসিস কৰা এনালাইসিস অফ নলেজ ফৰ holistic development So assessment kora pisor review pisor ki ahibo analysis of knowledge kihor kaane holistic development or kaane so parok hol P for performance A for assessment R for review A for analysis K for knowledge H for holistic okay so ekhini ki koribo monot rakhibo parokhor jonto full form hoy hetu apnaloke monot rakhibo so option number A Tarpisod 13 What will be the student teacher ratio for the socio-economically disadvantaged students as per NEP So NEP কোৱা হৈছে যে ইয়াৰে অপচন চাইলো 45:1 30:1 25:1 and 10:1 So NEP কোৱা হৈছে যে যিখিনি এৰিয়াত আমাৰ socio-economically disadvantaged studentৰ সংখ্যা বেছি তেনেকুৱা এৰিয়াৰ ক্ষেত্ৰত আমাৰ যোনটো টিচাৰ ষ্টুডেন্ট ৰেশিও হয় হেতু হয় 25:1 মানে 25 ষ্টুডেন্টৰ এগেইনষ্টত এজন শিক্ষক আৰু যদি আমি নরমাল টু চাও তেতিয়া হৈছে যিকোনো এখন স্কুলৰ কথা যদি কওঁ নরমাল ৰিজনত তেতিয়া হৈছে 30:1 সো socially disadvantaged ক্ষেত্ৰত 25:1 আৰু নরমাল যেতিয়া আমি কথা কম তেতিয়া হৈছে 30:1 তাৰ পিছত question number 14 NEP 2020 targets 100% gross enrollment ratio in preschool to secondary level by so ইয়াতে সোৱা আমাক কি কথা কৈছে যে gross enrollment ratio to কি কৰিব বিচাৰিছে 100% কেতিয়া লৈকে স্কুলৰ ক্ষেত্ৰত সো যদি আমি স্কুলৰ কথা কওঁ তেতিয়া হলে হেতু হ'ব অপচন নম্বৰ এ
2030. So NEP target hoise 100% gross enrollment ratio in school kiman sonoloike 100% enrollment anibo 2030 loike. Question number 15. According to NEP 2020, attainment of foundational learning and numeracy skill through national mission by. So yate ki hoy juntu ami FLN etu tumalokor কি আহিব পাৰে ফুল ফৰ্মটো খুদিব পাৰে NEP লগত ৰিলেট কৰি যেটো F for foundational, L for learning আৰু N for numeracy. So এই যোনটো foundational learning and numeracy হয় ওকে এটো লার্নিং নহয় এটো লিটারেসি হ'ব সরি দে foundational literacy and numeracy skill এটো literacy spelling mistake হৈছে. So foundational literacy and numeracy skill through national mission by. So yate koise je NEP kiman sonoloike etu attain koribo bisarise foundational literacy and numeracy. So foundational literacy aru numeracy jodi ami ki hoy hudu tetia hoise je jonto foundational literacy mane likhibo pohibo jana aru numeracy kotha jetia koa hoy basic maths or dorilo addition subtraction hekhini junkhini hoy hekhini jonar jonto skill hoy hetu ketia loike attain koribo bisarise. So hetu hobo 2025. So basically eto learning নহয় eto literacy hoy. So according to NEP 2020 foundational literacy and numeracy skill ketia loike attain koribo 2025 মানে basic পঢ়া লিখাটো জনা আৰু basic numerical function খিনি কৰিব পৰা. Option number C. Tarpasot question 16. From which standard vocational education would be introduced according to NEP 2020? So yate huda hoise kuntu class or pora amar jonto vocational education hoy career oriented education hoy hetu introduce kora hobo NEP er mote. So yate option dise class 5, option B dise class 6, option C dise class 7 aru option D dise class 8. So NEP e koy je class 6 or pora ki koribo NEP 2020 অনুসৰি class 6 or পৰা আমাৰ কি হ'ব vocational যোনটো education হয় হেতু provide কৰিব আৰু যত internship দিব পৰা যায় internshipৰ ব্যৱস্থাও কৰিব. So মনত ৰাখিবা যে class 6 or পৰা আমাৰ vocational educationৰ কথা কোৱা হৈছে vocational education classroomত introduce কৰিব. Question number 17. According to the National Education Policy 2020, by which year the gross enrollment ratio in higher education, including vocational education, is to be increased by 50%. So, jetia higher education or kotha koise, higher education or hobo amar option number 8 ase 2035, 2050, 2030 aru 2040. So yate jetia ami yar agot jetia ami schoolor kotha paisilu schoolor 100% gross enrollment ami paisilu ketia loike 30 loike paisilu aru jetia amar higher education or kotha kobo higher education ot 50% enrollment or ব্যবস্থা মানে আনিবো কিমান সনম 2035 loike amar jonto higher education hoy jot vocational education to include hobo increase kora kotha bhabise kiman percent loike 50% loike. So apnaloke confuse no hobo jetia school education or kotha kobo school education ot amar ki hobo 100% gross enrollment ratio anibo 2030 aru jetia amar higher education or kotha kobo 50% gross enrollment ratio in including vocational education hetu hobo 2035. Question number 18. Which of the following statements regarding proposals made by National Education Policy is not correct? Mon koribo not correct khudise means juntu bhul option hoy hetu ami yate choose koribo lagibo. So option A this is a NEP 2020 proposes that a variety of method and strategies such as group work and role plays be used for assessment. So eto jodi saw eto kotha koise NEP tar pasot option B saw NEP 2020 proposes a shift from formative to summative assessment. So eto jonto point hoy formative and summative.
সো ইয়াতে কৈছে যে এনইপিয়ে প্ৰপ'জ কৰিছে শিফট কৰিব ফৰ্মেটিভৰ পৰা সামেটিভলৈ সো এই যোনটো অপশ্যন হয় এটো কাৰেক্ট নহয় বাকি কিটা চাও অপশ্যন সি আছে NEP 2020 proposes that apart from assessment by the teacher other ways such as self assessment and peer assessment should be encouraged self assessment মানে নিজে নিজৰ assessment কৰা peer assessment মানে যোনখিনি আমাৰ লগৰ হয় তেওঁলোকৰ পৰা assessment কৰোৱা সো এটো ইম্পৰ্টেন্ট পইণ্ট হয় এটো ইনক্লুডেড হয় NEP then যদি আমি option D টো চাও NEP 2020 proposes that the report card of the student should include progress in cognitive affective and psychomotor domain so etu ami olop agote kori ahiso so etu correct option hoy so yate jodi ami sao jontu amar option number B asile je NEP e shift or kotha kwa nai formative or pura summative assessment role ta ulta he koise je ami continuous jontu amar assessment hoy continuous and comprehensive assessment or kotha he NEP e koise tar pisot sao question number 19 When India did adopt Goal 4, Sustainable Development Goal 4 of the 2030 Agenda for Sustainable Development. So, jitu amar Goal 4, Sustainable Development Goal 4, etu hoise amar, juntu amar goal hoy, e goal to amar quality education or kotha koy. তোমালোকক খুধি দিব পাৰে যে যোনটো আমাৰ সাস্টেইনেবল ডেভেলপমেন্ট গোল হয় হে সাস্টেইনেবল ডেভেলপমেন্ট গোল যোনটো 4 হেতু আমাৰ এডুকেশনৰ লগত ৰিলেটেড সো হেতু তোমালোকে জানিব লাগে যে এটো কি কয় কোৱালিটি এডুকেশনৰ কথা কয় আৰু হে কথাটো আমাৰ ইন্ডিয়া কেতিয়া এডপ্ট কৰিছিলে সো হেতু হৈছে অপচন নম্বৰ বি 2015 লাষ্ট কোৱেশ্চন how much in percentage of a child's cumulative brain development occurs prior to the age of 6 according to NEP 2020 ইয়াতে কৈছে যে যোনটো আমাৰ NEP 2020 হয় তাৰ মতে যে আমাৰ যোনটো চাইল্ডৰ যোনটো ব্ৰেইনৰ বিকাশ 6 বছৰ হোৱাৰ এজলৈকে 6 বছৰৰ আগলৈকে কিমান শতাংশ লৈকে ব্ৰেইনৰ বিকাশ হয় অপচন এ আছে 85% অপচন বি আছে over 95% option C আছে over 75% আৰু option D আছে over 65% so ইয়াতে যদি আমি চাও NEP 2020 কোৱা হৈছে যে চাইল্ডৰ যোনটো cumulative brain development হয় prior to 6 age of years so হেতু কি হয় over 85% মানে 6 বছৰ হোৱা আগলৈকে আমাৰ যোনটো চাইল্ড হয় চাইল্ডৰ 85% লৈকে ব্ৰেইনৰ বিকাশ হৈ যায় সো এই যোনটো 85% হয় এটো আপোনালোকে মনত ৰাখিব বিকজ যদি আপোনালোকে বৰ্নভিটাৰ এডভাৰটাইজটো দেখিছে তাতে 95 কয় 95 নহয় NEP এ কোৱা মতে according to NEP 6 বছৰ বয়সৰ আগলৈকে আমাৰ চাইল্ডৰ 85% ব্ৰেইনৰ বিকাশ হৈ যায় সো এইখিনিয়ে আছিল আজি কোৱেশ্চন আজি কিমানটা কোৱেশ্চন কাৰেক্টলি কৰিব পাৰিলে কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব ভিডিওটো ইমানখিনিলৈকে চোৱাৰ কাৰণে ধন্যবাদ আপোনালোকে এই স্ক্যানাৰটো স্ক্যান কৰি আমাৰ টেলিগ্ৰাম গ্ৰুপটোত জয়েন হ'ব পাৰিব